কেইবা দশকৰ মূৰত চৰিত্ৰপাঠ নামৰ পাঠ্যপুথি পুনৰ অসমৰ শিক্ষাখণ্ডত সংযোজন কৰিব বিচাৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তৃতীয় আৰু ষষ্ঠ শ্ৰেণীৰ পাঠ্যপুথিত এই চৰিত্ৰপাঠ পুনৰ সংযোজন কৰিব বুলি কালি ছ'চিয়েল মিডিয়াৰ যোগেদি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মূলতঃ নীতি শিক্ষাত গুৰুত্ব আৰোপ কৰি এই পাঠ্যপুথি চৰিত্ৰপাঠ পাঠ্য চৰিত্ৰপাঠ পুনৰ সংযজন কৰিব বিচাৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু ইয়াকে লৈ কালিৰ পৰা দেখা গৈছে বিভিন্নজনৰ মাজত প্ৰতিক্ৰিয়া বিশেষকৈ অধিকাংশই চৰিত্ৰপাঠ পুনৰ সংযোজন কৰিব বিচৰা কাৰ্যক আদৰণি জনাইছে আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয়ত এই বিদ্যালয়ত শিক্ষক শিক্ষয়িত্ৰীসকলে আচলতে কি ধৰণে গ্ৰহণ কৰে তেওঁলোকে কি ভাবে সেই বিষয়ে মই জানিব বিচাৰিম মোৰ কাষত বৰ্তমান প্ৰধান শিক্ষক আছে চৰিত্ৰপাঠ পুনৰ সংযোজন কৰিব বিচাৰিছে তৃতীয় আৰু ষষ্ঠ শ্ৰেণীত কি ক'ব খুব ভাল কথা আমাৰ আমি যেতিয়া পঢ়ি আছিলোঁ প্ৰাথমিক বিদ্যালয় আৰু মধ্য ইংৰাজী বিদ্যালয়ত বা উচ্চ মাধ্যমিক বিদ্যালয়ত তেতিয়া আমি এই চৰিত্ৰপাঠ কিতাপখন পঢ়িছিলোঁ আৰু তেতিয়া ইয়াত আমি কেইবাটাও কথা তাত আমি দেখিবলৈ পাইছিলোঁ আমাৰ নিজৰ পাঠ্যপুথিৰ উপৰিও এই কিতাপখন যেতিয়া আমাৰ লগত দিছিলে আমি কিছুমান কথা আমি আপোনা আপুনি শিকিব পাৰিছিলোঁ যেনে ধৰক গুৰুজনাক কেনেকৈ সন্মান কৰিব লাগে পিতৃ মাতৃ আমি কেনেদৰে সন্মান কৰিব লাগে আমি ওচৰ চুবুৰীয়াৰ লগত কেনেদৰে কি ধৰণে মিলা প্ৰীতিৰে থাকিব লাগে লগৰ ছাত্ৰ ছাত্ৰীৰ লগত আমাৰ বন্ধু বান্ধৱীৰ লগত কেনেকৈ থাকিব লাগে এনেকুৱা ধৰণৰ যিবিলাক কথা আৰু আচাৰ ব্যৱহাৰ দৈনিক আমি ঘৰত থাকোঁতেও কেনেদৰে থাকিব লাগে বিদ্যালয়ত আমি কেনেদৰে থাকিব লাগে ৰাস্তা পদূলি আমি যাওঁতে কেনেদৰে যাব লাগে কেনেদৰে আহিব লাগে সমাজ এখনত বিয়া সকাম খাবলৈ গ'লে আমি কেনেদৰে আমি ডাঙৰক কেনেদৰে মাতিব লাগিব সৰুক কেনেদৰে মৰম কৰিব লাগিব এনেকুৱা ধৰণৰ বিভিন্ন কথাবিলাক এই কিতাপখনৰ যোগেদি আমি পাওঁ আৰু এই মাজত এই কিতাপখন আমাৰ আমাৰ বিদ্যালয়বিলাকৰ পৰা আঁতৰাই দিয়া হৈছিলে কিন্তু আমাৰ মাননীয় মুখ্যমন্ত্ৰী যিজন যিজনৰ নেতৃত্বত অসমৰ শিক্ষা জগতখনৰ এটা আমূল পৰিৱৰ্তন তেখেতৰ শিক্ষামন্ত্ৰীৰ কাৰ্যকালৰ পৰা আমি দেখিবলৈ পাইছোঁ এতিয়া পুনৰ তেখেতৰ চিন্তাৰাই আকৌ এই কিতাপখন ঘূৰি আহিছে আমি খুব ভাল পাইছো বিদ্যালয় বিলাকত এতিয়া আমাৰ যি যুৱ মানসিকতা বা ছাত্ৰ ছাত্ৰীয়ে সৰুৰ পৰাই যি উশৃংখলতা অলপ আমি অনুভৱ দেখিবলৈ শেহতীয়াকে তিনি মাহৰ ভিতৰত আমি ভাবো ভাবো এই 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 কথাবিলাকৰ এইখন এই পাঠ্যপুথিখনৰ পৰা অন্তত ছাত্ৰ ছাত্ৰীয়ে সৰুৰ পৰাই এটা অনুপ্ৰেৰণা পাব আৰু ইয়াতে কিছুমান কথা আমি মই অলপ আগতে কৈ গৈছো বন্ধু বান্ধৱীৰ লগত কেনেকে থাকিব লাগে ডাঙৰক কেনেকে সন্মান কৰিব লাগে শিক্ষাগুৰুক কেনেকে সন্মান কৰিব লাগে মানি চলিব লাগিব গুৰুজনক কেনেকে মানি চলিব লাগিব আমি চৰিত্ৰ ভাত পঢ়িছো মানে মূলতঃ কথা হল যিবিলাক মানৱীয় গুণৰ সমাহাৰত এজন ব্যক্তিৰ মানে চৰিত্ৰ গঠন হয় সেই গুণসমূহ তাত উল্লেখ থাকিব অকল এয়ে নহয় আমি আমাৰ নিজৰ পৰিৱেশ বা প্ৰকৃতিৰ ওপৰত গছ গছনিৰ ওপৰতোনো আমি কেনেকুৱা ব্যৱহাৰ কৰিব লাগে এনেকুৱা কথাবোৰো চৰিত্ৰপথাত থাকিব নিশ্চয় আমাৰ মানৱ জীৱনত মানে অতি কৰ্মৰ সততা মানৱীয় প্ৰমূল্যবোধসমূহ পুনৰ ঘূৰি আহিব বুলি আশাবাদী চৰিত্ৰ পাঠ পুনৰ সংযোজন কৰিব বুলি যি ঘোষণা কৰিছে তাৰ প্ৰতি আদৰণি আদৰণি জনাইছে শিক্ষক সমাজে আৰু শেহতীয়াকৈ দেখা গৈছে যে অসমত ইটোৰ পিছত সিটো ছাত্ৰই ছাত্ৰক হত্যা কৰা বন্ধু বান্ধৱীক হত্যা কৰা তিনিটা এটা দুটা নহয় সঘনাই ঘটনা এনেধৰণৰ সংঘটিত হৈ আছে আৰু এইবিলাকৰ ক্ষেত্ৰতো আচলতে এটা পজিটিভ এটা পৰিৱৰ্তন আনিব বুলি আশা প্ৰকাশ কৰিছে শিক্ষক শিক্ষয়িত্ৰীসকলে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ